হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিআফ্ৰেডি মোৰচেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, ফাইনেলি ADRE গ্ৰেড 3 লেভেলৰ যিটো BA পাছৰ পোষ্ট আছিলে বা যিটো আমাৰ ড্ৰাইভৰ পোষ্ট আছিলে, সেই দুটা পোষ্টৰ যিখন OMR চিট আছিলে, সেই OMR চিটখন কেতিয়া ডাউনলোড হ'ব, এনচাৰ চিটখন কেতিয়া ডাউনলোড হ'ব, তাৰ অফিচিয়েল নটিচ আহি গ'ল। মই আপোনালোকক দেখাই দিছোঁ কেতিয়া ডাউনলোড হ'ব বা কেনেকৈ ডাউনলোড কৰিব লাগে, প্ৰচেছটো অকণমান দেখাই দিম। আৰু বহুতে মোক কমেণ্ট কৰি কৈ আছে, দাদা মই পে'মেণ্ট কৰি দিলোঁ কিন্তু মোৰ OMR চিটখন ডাউনলোড হোৱা নাই। হয়তো তেওঁলোকে বুজি পোৱা নাই কেনেকৈ কৰিব লাগে। মই সকলোখিনি কৈ আছোঁ এইটো ভিডিঅ'টো ভালদৰে চাবা। তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবা, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাবা যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখা, ঠিক আছে। তো গাইজ, যেতিয়া আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে indiafastjobalert.com, আপোনালোকৰ অফিচিয়েল চাইটটো দেখাই দিওঁ। ইয়াতে তোমালোকে দেখিবলৈ পাইছা এইটো হৈছে অফিচিয়েল ৱেবছাইট। আৰু ইয়াতে যদি তোমালোকে চোৱা, ইয়াতে দুখন নটিচ আহিছে। ইয়াতে OMR চিটৰ যিখন নটিচ হয় সেইখন হৈছে এইখন। ইয়াতে মই প্ৰথমতে নটিচখন দেখাই দিওঁ। এইখন তোমালোকে নিশ্চয় দেখিবলৈ পাইছা। ইয়াতে 29 ছেপ্টেম্বৰ 2024 যিটো এক্সাম হৈছিলে গ্ৰেড 3 লেভেলৰ BA পাছৰ আৰু ড্ৰাইভৰ পোষ্টৰ, সেই দুটা পোষ্টৰ যিখন OMR চিটখন সেইখনৰ বাবে তোমালোকে এপ্লাই কৰিব পাৰিবা 8 অক্টোবৰ 2024 11:30 পৰা 22 অক্টোবৰ 2024 তোমালোকে OMR চিটখনৰ বাবে এপ্লাই কৰিব পাৰিবা। লাগে তুমি BA পাছৰ পোষ্টত এক্সাম দিছা বা ড্ৰাইভৰ পোষ্টত এক্সাম দিছা, যদিহে তোমালোকে এক্সাম দিছা, যদিহে তোমালোকক OMR চিটখন লাগে, তেন্তে হ'লে তোমালোকে 8 অক্টোবৰৰ পৰা ধৰি 22 অক্টোবৰৰ ভিতৰত OMR চিটখনৰ বাবে তোমালোকে এপ্লাই কৰি ল'ব পাৰিবা, ঠিক আছে। আৰু ইয়াতে তোমালোকে নিশ্চয় সকলোৱে গম পোৱাই চাগে যে OMR চিটখন আমি পাবলৈ হ'লে 50 টকা পে'মেণ্ট কৰিব লাগে। কিছুমানে পে'মেণ্ট কৰাৰ পিছত হয়তো পোৱা নাই, কেনেকৈ চাব লাগে মই দেখাই দিম বাৰু। আৰু তো OMR চিটখনৰ বাবে এপ্লাই কৰিবলৈ আমাৰ কেৱল দৰকাৰ হয় এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো দৰকাৰ হয়। মই কেনেকৈ চাব লাগে দেখাই দিম বাৰু। আৰু তাৰ লগতে আৰু এখন যি নটিচ আহিছে সেইখন হৈছে এইখন, যিখন তোমালোকে নিশ্চয় দেখিবলৈ পাইছা, সেইখন হৈছে এইখন। আৰু এই নটিচখনত কৈছে মানে প্ৰথমতে আমাৰ OMR চিটখন আমি এপ্লাই কৰিব পাৰোঁ। এপ্লাই কৰাৰ পিছতে 24 ঘণ্টাৰ ভিতৰতে তোমালোকে OMR চিটখন পাই যাবা। তাৰপিছতে যিখন এনচাৰ চিট মানে শুদ্ধ উত্তৰ যিখন এনচাৰ চিট হয়, এনচাৰ কি বুলি কয়, সেই এনচাৰ কিখন আহিব 9 অক্টোবৰৰ পৰা ধৰি পেলাই 18 অক্টোবৰৰ ভিতৰত তোমালোকে এই এনচাৰ কিখন ডাউনলোড কৰিব পাৰিবা, ঠিক আছে। সেই এনচাৰ কিখনত ধৰা তোমালোকে মিলাই চাব পাৰিবা যে মোৰ মানে শুদ্ধ উত্তৰ যিখিনি তেওঁলোকে এনচাৰ কিখন দি দিব, তেনেকৈ আমি মিলাই চাব পাৰিম, ঠিক আছে। মানে 8 অক্টোবৰৰ পৰা আমি OMR বাবে এপ্লাই কৰিব পাৰিম আৰু 9 অক্টোবৰ আমাৰ শুদ্ধ এনচাৰ কিখন আমাৰ আহি যাব, ঠিক আছে। এতিয়া আমি চাওঁ OMR চিটখনৰ বাবে যদি তোমালোকে এপ্লাই কৰিব বিচাৰে, ইয়াতে মই লিংকটো দি দিম। OMR চিট ইয়াতে ডাউনলোড লিংক আছে, ইয়াতে আমি ক্লিক কৰিলে অ'পেন হৈ যাব। আৰু যিখন এনচাৰ কি আছে, এনচাৰ কি লিংকটো ইয়াতে তোমালোকে পাই যাবা, কিন্তু এতিয়ালৈকে এই দুটা লিংক এক্টিভেট হোৱা নাই। আৰু এইটো 8 তাৰিখ আৰু 9 তাৰিখে এক্টিভেট হ'ব। আৰু OMR চিটখন কেনেকৈ ডাউনলোড কৰিব লাগে অকণমান প্ৰচেছটো দেখাই দিওঁ। আৰু যিসকলে পে'মেণ্ট কৰি পিছত পোৱা নাই তেওঁলোকৰ বাবেও লাভজনক হ'ব। আৰু যদিহে তোমালোকক মানে যিটো আমাৰ হাই ছেকেণ্ডেৰী পাছ লেভেলৰ এক্সাম হ'ল তাৰ কুৱেশ্যন পেপাৰখিনি হওক বা তাৰ এনচাৰ কিখিনি যদি তোমালোকক লাগে, তোমালোকে আমাৰ অফিচিয়েল ৱেবছাইটতে পাই যাবা। মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো লিংকটো দি দিম বাৰু। ইয়াতে তোমালোকে দেখিছা, ইয়াতে 2022 চনৰ প্ৰশ্নখিনি আছে, ইয়াতে প্ৰশ্নখিনি আছে আৰু ইয়াতে এনচাৰ কি আছে। ঠিক তেনেকৈ ইয়াতে 2024 চনত যিহেতু আমাৰ 6খন পেপাৰ আছে, ABCDEF বুলি 6খন পেপাৰ আছে, গোটেই 6খন পেপাৰ কুৱেশ্যন পেপাৰকেইখন ইয়াত ক্লিক কৰিলে ডাউনলোড হ'ব। আৰু যিখন এনচাৰ কি আছে সেইকেইখন ইয়াত ক্লিক কৰিলে ডাউনলোড হ'ব। ইয়াতে তোমালোকে দেখিবলৈ পাইছা, ঠিক আছে। ঠিক তেনেকৈ এইটো হৈছে হাই ছেকেণ্ডেৰী পাছৰ, আৰু ইয়াতে তোমালোকৰ আছে ডিগ্ৰী লেভেলৰ আছে, তাৰ তলতে তোমালোকৰ ডিগ্ৰী লেভেলৰ। ঠিক তেনেকৈ ইয়াতে কুৱেশ্যন পেপাৰখিনি এতিয়া বৰ্তমান আহিছে। এনচাৰ কিখিনি তোমালোকে 8 তাৰিখ আৰু 9 তাৰিখে তোমালোকে পাই যাবা। মানে কুৱেশ্যন পেপাৰখিনি তোমালোকে পাবা, অলৰেডি আহিয়ে গ'ল কুৱেশ্যন পেপাৰখিনি। মানে এনচাৰ কিখিনি আমি 9 তাৰিখে পাই যাম। আৰু ইয়াতে কামিং চুন য'ত দেখাই আছে, ইয়াতে তোমালোকে মানে এনচাৰ কি বুলি আহি যাব। আৰু ইয়াৰ পৰা ধুনীয়াকৈ তোমালোকে BA পাছ লেভেলৰ হওক বা গ্ৰেড 4 মানে ড্ৰাইভৰ পষ্টৰে হওক বা দুইটা পষ্টৰে যিখন এনচাৰ কি আছে সেইকেইখন ইয়াতে তোমালোকে ডাউনলোড লিংকবোৰ পাই যাবা। আৰু যদিহে কুৱেশ্যন পেপাৰবোৰ তোমালোকে ডাউনলোড কৰিব বিচাৰে, ইয়াতে মই লিংক দিয়া আছে, ইয়াতে ক্লিক কৰি ধুনীয়াকৈ কুৱেশ্যন পেপাৰখিনি তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা, ঠিক আছে। যিসকল ল'ৰা ছোৱালী কনফিউজন আছে যে মোৰ পইচাটো মৰা পৰিল বুলি এনেকুৱা কনফিউজন আছে, তেওঁলোকে কি কৰিব, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে, মানে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে সেই লিংকত যেতিয়া তোমালোকে ক্লিক কৰিবা, ক্লিক কৰাৰ পিছতে তোমালোকৰ সন্মুখত এইটো অ'পেন হৈ যাব, য'ত তোমালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছে সেই এপ্লিকেশ্যন নাম্বাৰটো এইডোখৰ জেগাত ভৰাই দিবা। যিটো তোমালোকৰ নাম্বাৰ সেইটো এইডোখৰ জেগাত ধুনীয়াকৈ ভৰাই দিবা। তাৰপিছতে পাছৱৰ্ডটো যিটো তোমালোকে ৰাখিছিলা সেই পাছৱৰ্ডটো এইডোখৰ জেগাত দি দিবা। দিয়াৰ পিছতে লগ ইনত ক্লিক কৰিবা। যদিহে তোমালোকে পাছৱৰ্ডটো পাহৰি গৈছা কিবা কাৰণত, তেনেহ'লে ইয়াতে ফৰগেট পাছৱৰ্ডত ক্লিক কৰিবা। ইয়াতে মোবাইল নাম্বাৰটো দিবা আৰু ডেট অফ বাৰ্থটো দিবা। দি পেলাই ইয়াতে ছাবমিট কৰি দিলে তোমালোকৰ মোবাইলত এটা SMS যাব, আৰু সেই SMSটোত যিটো এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দুইটা তোমালোকে পাই যাবা। তাৰ যোগে তোমালোকে পুনৰ ইয়াতে আহি পেলাই লগ ইন কৰিব পাৰিবা, ঠিক আছে। তো ইয়াতে মই আকৌ এবাৰ দেখাই দিওঁ, ইয়াতে তোমালোকে কেনেকৈ এইখন ডাউনলোড কৰিব লাগে, একদম ডাইৰেক্ট লাইভ দেখাই দিছোঁ। ইয়াতে চোৱা, মই ইয়াতে লগ ইনত ক্লিক কৰিলোঁ। লগ ইনত ক্লিক কৰাৰ পিছতে এনেকৈ আহিব, মানে যেতিয়া তোমালোকে পে'মেণ্ট কৰিব, পে'মেণ্ট কৰাৰ পিছতে ইয়াতে তোমালোকে এনেকৈ আহি যাব।
আৰু মানে তোমালোকৰ মোবাইলৰ এটা SMS যাব সেই SMS টো যোৱাৰ পিছতহে তোমালোকে ডাউনলোড কৰিব পাৰিবা কিন্তু ইয়াতে কোনো ধৰণৰ ডাউনলোড লিংক নাই ইয়াতে মই ক্লিক কৰি দেখাইছো ইয়াতে কোনো ধৰণৰ ডাউনলোড লিংক নাই ডাউনলোড কৰিবলৈ তোমালোকে এইডোখৰ জেগাত ক্লিক কৰিব লাগিব ইয়াতে চোৱা অপশন ফৰ OMR এনসাৰ শিট ডাউনলোড পেপাৰ 3 ইয়াত পেপাৰ 3 বৰ্তমান ডাউনলোড হৈ আছে কিন্তু ইয়াতে তোমালোকৰ ড্ৰাইভাৰো হৈ যাব আৰু লগতে ডিগ্ৰী লেভেলৰ খিনি ইয়াতে হৈ যাব তো ইয়াতে আমি ক্লিক কৰিছো ক্লিক কৰাৰ পিছত এনেকৈ ডাউনলোড হ'ব এনেকৈ অহাৰ পিছতে ইয়াতে চোৱা ক্লিক হিয়াৰ টু ডাউনলোড OMR শিট ইয়াতে শিট এনেকৈ আহি যাব ইয়াতে তোমালোকে ক্লিক কৰিবা ক্লিক কৰাৰ লগত PDF ফৰ্মেটত এইটো তোমালোকে দেখিবলৈ পাইছে চোৱা ইয়াতে PDF ফৰ্মেটত এনেকৈ এনসাৰ শিটখন আহি যাব আৰু ইয়াতে তোমালোকে চোৱা ABCD এনেকৈ আছে ইয়াতে 1 2 3 4 অকমান ধৰিব নোৱাৰি বাৰু যেটো আমাক স্ক্যান কৰি তেওঁলোকে দিছে সো ইয়া 1 2 3 4 এনেকৈ তোমালোকে মিলাবা যে 1 নম্বৰ ধৰ 1 নম্বৰ কোৱেশ্চনটো 1 নম্বৰটো শুদ্ধ 2 নম্বৰটো C টো শুদ্ধ 3 নম্বৰটো D টো শুদ্ধ 4 নম্বৰ B টো শুদ্ধ এনেকৈ তোমালোকে নিজৰ যিখন এনসাৰ শিট আছে যিখন তোমালোকে পেমেন্ট কৰাৰ পিছত পাবা সেইখনে সতি এইখন মিলাই চাবা যদিহে সেম মেটচ কৰিছে তেনহলে তোমালোকে টপ কৰিছা সেম মেটচ কৰিলে যদিহে মানে কাউন্ট কৰিব পাৰিবা যে কেটা শুদ্ধ হল কেটা ভুল হল সেইটো তোমালোকে কাউন্ট কৰিব পাৰিবা ঠিক আছে তো গাইস নিশ্চয় তোমালোকে বুজি পাই গলা যি সকলে কমেন্ট কৰি আছিল নিশ্চয় তোমালোকে বুজি পালা আৰু তো OMR শিটখনৰ বাবে তোমালোকে 8 তাৰিখে এপ্লাই কৰিব পাৰিবা আৰু এনসাৰ কিখন অটোমেটিকলি 9 তাৰিখে আহি যাব আৰু সকলোখিনি লিংক মই ভিডিওৰ ডেসক্ৰিপচনত দিয়া আছে বা আমাৰ যেটো অফিচিয়েল ৱেবসাইট আছে indiafastjobalert.com ত ভিজিট কৰি তোমালোকে ধুনীয়াকৈ ডাউনলোড কৰি লব পাৰিবা ঠিক আছে তো গাইস যদি মোৰ ভিডিওটো ভাল লাগিলে ভিডিওটো লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰিবা ভিডিও চাবলৈ ধন্যবাদ জয় হিন্দ